হ্যালো এভরিওয়ান, কেনে আছে আপনা লোক? আজি আমার অকিনাওয়া সেকেন্ড ডে, আর এয়া হচ্ছে আমার হোটেল। আর এতিয়া আমি বিচলৈ গৈছো, আর আমি থকা রুমটো চাই লোক, বাহির পাই দেখাই দিছো 4112, এয়া হচ্ছে আমার রুম নাম্বার। আর আমার লগর সকলবিলাক গৈ তল পালেগে, বিচত পালেগে, মই দেরি হৈ গৈছো, বোলক সোনকালে সোনকালে যাওঁ। আৰু লিফটৰ ভিতৰত ছেলফি এখনৰতো দৰকাৰ হয়, নহয় জানো? বলক ছেলফি এখন লৈ লওঁ। আমি থকা হোটেলখনৰ নাম হৈছে মুন বীচ হোটেল। আৰু এয়া আমি এতিয়া ইয়াত কি ড্ৰপ কৰিম, আৰু তাৰপাছত বলক হোটেলখনক অকণমান দেখুৱাই দিওঁ আৰু বীচলৈ গৈ থাকোঁ। ফ্ৰেণ্ডছ, এইখনেই হৈছে আমাৰ হোটেল য'ত আমি আছোঁ, মুন বীচ। আৰু ইয়াৰ চাইডলৈ চাওক, সেইফালে আগলৈ চাওক, কি ধুনীয়া! আৰু আমি এতিয়া তালৈ গৈ আছোঁ, ইমান ধুনীয়া চাওক, নীলা সাগৰ, নীলা পানী, কি ধুনীয়া! বলক দেখিলে খোৱা জেগা কিমান ধুনীয়া ইয়াত, আৰু ভিউটো চব কিমান ধুনীয়া। আৰু একদম মই ইমানেই এক্সাইটেড হৈ আছোঁ, কেতিয়া মই তালৈ যাওঁ আৰু সাগৰৰ পানীত নামোগে। আহক এতিয়া মোৰ লগত, বলক। আৰু এইফালৰ পৰা চাওক কোন আহি আছে, আমাৰ আব্যা। তাই বাৰু ড্ৰেছটো বহুত দীঘল হোৱা নাইনে, জল্দা জল্দি মানে পেকিং কৰোঁতে চোৱাই নহ'ল। আৰু তাইক এতিয়া আমি লৈ যাম সাগৰৰ পাৰলৈ, কিন্তু তাই পানীত নানামে, নেজানো কিয় তাই পানীলৈ বিৰাতেই ভয় কৰে, আৰু সেইকাৰণে তাই কন্দা কটা এতিয়াৰ পৰাই আৰম্ভ। আৰু মই আৰু শ্ৰেয়াই ডিচাইড কৰিব পৰা নাই আমি ফটো কোনটো ছাইডত ল'লে ভাল আহিব, চ' আমাৰ মাজত ডিস্কাশ্যন সেয়া হৈ আছে। ফ্ৰেণ্ডছ, এতিয়া যাম আমি পানীৰ মাজলৈ, অকণমান এনজয় কৰি আহোঁ, অকণ পানীৰ লগত অলপ এনজয় কৰি আহোঁ। এয়া আবিয়া, আবিয়া ৰেডি, এতিয়া এই বালিৰ লগত খেলি আছে তাই। আৰু তুমি আৰু বলক এতিয়া মোৰ লগত যাব পানীৰ মাজলৈ, বলক। আবিয়া এতিয়াও ভয় কৰিছে যাবলৈ, চ' তাইক দেউতাকে মনাই আছে, তাই কোচত লৈ যাব, ইয়াত খেলিবি নি, হা মই কোচত লৈ যাম, হা। হাই, কেছ লাগে আপো? কেন ওকে, উই আর ফিলিং ভেরি গ্রেট, উই আর এনজয়িং ইন দা বিচ এন্ড ইট ইজ লট অফ ফান। ফ্রেন্ডস, সৌন্দর্যৰ বিষয়ে যদি মই কবলৈ যাওঁ, মই কি কম আৰু, মোৰ ভাষা নাই। ইমান ধুনীয়া নীলা পানী, নীলা আকাশ আৰু বগা বালি, আৰু তাৰ লগত যদি আপোনাৰ মনে মিলা যদি ফ্রেন্ডস চাৰ্কল হয়, তেনেহ'লে আৰু কি লাগিছে, নহয় জানো?
सो फ्रेंड्स सो कि धुनिया पानी आम इतना पानी नामिल एक्सुअलिगे एक ना कारण फटोशूटर बदे इतना एक ना आम इतना फ्रेंड्स बहुत धुनिया धुनिया फटो तुलिल आपे सब सो कि धुनिया ब्लू वाटर फ्रेंड्स आम आसलते जानने बहुत लाकी आसो अपने गम पाने जो ओकिनावा एनेकन आईलेंड है जापानर जो निकी आटतक बेसि घूर्णी बता और साइक्लोन आई थके सो इतने अपना एडवाइस कर आम जिदाखन तक गई पाई सगर जी उपभोग लास्ट डे तार नेक्स्ट दिनाखर सको सगर अपना सतुरा और जिको मानने सगर थका एक्टिविटी सको बंद कर दी सौ अलमोस्ट ये जब आसे स्की जब आसे सब जेट स्की बंद कर जिम पार उपभोग कर और आम आम फ्रेंड्सर ग्रुपर अक आतरी आम भाविल दुजने जो चाँसून और आगत कि आस कारण इतर थकिले आम गम पाँ फटो तोलार बदे और एक ना चौकसून इन धुनिया क्या देखी बोलक गुहा देखी बोलो चाँसून कि एक्सप्लोर कर ब्लू वाटर शक इन धुनिया और दूर नाव चौकसन पालतरा नाव कि धुनिया लगे आमी काक लग पाल मन आसेने विजुदाहत मोर भिडि आगते ऊल्स ओडाइबार टोरबाक ईशा ओकिनावर यह ब्लग तो इमानते सामरल आको मैं पा आपलोर नेक्स्ट और एट ओकिनावर भिडिओ लि आज भिडिओ तो भल लगिले तेन प्लीज शेयर सबसक्राइब और लाइक नपहर और आपलर धुनिया धुनिया कमेन्ट मैं आशा कर मोर नतुन भिडिओं पाने प्लीज बेल आइकन ऑन कर थब इे कह मैं रिटाय ओकिनावर बाय बाय।